নমস্কার, মই উৎপল। পথৰ পাছত বিক্ৰী হ'ব ষ্টেডিয়াম, ৰেলৰ পাছত বিক্ৰী হ'ব হোটেল। বিক্ৰীৰ বাবে সাজু কৰা হৈছে ক্ৰীড়া ষ্টেডিয়াম, চৰকাৰী খণ্ডৰ হোটেল। পথ, ৰেলৱে, বিমানৰ সৈতে একেলগে বিক্ৰী কৰা হ'ব ক্ৰীড়া ষ্টেডিয়াম আৰু হোটেল। নেশ্যনেল মনিটাইজেশ্যন পাইপলাইনৰ জৰিয়তে ৰাজহুৱা খণ্ডৰ সম্পদ বিক্ৰী কৰি 6 লাখ কোটি ধন উপাৰ্জনৰ লক্ষ্য লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখনে। বিক্ৰীৰ তালিকাত প্ৰথমতে আছে পথ আৰু ৰেলৱে, তাৰ পাছত বিমানবন্দৰ, জাহাজ বন্দৰ, টেলিকম খণ্ড। একোৱে বাদ পৰা নাই বিক্ৰীযোগ্য সামগ্ৰীৰ তালিকাৰ পৰা। এই তালিকাতে সংযোগ কৰা হৈছে ক্ৰীড়া ষ্টেডিয়াম আৰু হোটেলো। বিক্ৰী কৰা হ'ব 2খন ৰাষ্ট্ৰীয় ষ্টেডিয়াম, 2টা আঞ্চলিক ক্ৰীড়া কেন্দ্ৰ। প্ৰথম পৰ্যায়ত 2খন ৰাষ্ট্ৰীয় ষ্টেডিয়াম আৰু 2টা আঞ্চলিক ক্ৰীড়া কেন্দ্ৰ বিক্ৰী কৰি 11,450 কোটি ধন সংগ্ৰহৰ লক্ষ্য লৈছে কেন্দ্ৰীয় চৰকাৰে। এই সংক্ৰান্তীয় নীতি আয়োগৰ প্ৰতিবেদনত কোৱা হৈছে যে ক্ৰীড়া খণ্ডৰ এই সম্পদসমূহ ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰালয়ৰ অন্তৰ্গত। বেছিভাগ সম্পদেই চোৱা চিতা কৰে স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া চমুকৈ চায়ে। এই সম্পদসমূহৰ ভিতৰত আছে ষ্টেডিয়াম, আঞ্চলিক কেন্দ্ৰ আৰু শৈক্ষিক প্ৰতিষ্ঠান। কিন্তু ষ্টেডিয়াম আৰু আঞ্চলিক ক্ৰীড়া কেন্দ্ৰসমূহকে বিক্ৰীযোগ্য সম্পদ বুলি নীতি আয়োগৰ প্ৰতিবেদনত চিহ্নিত কৰা হৈছে। 5খন ক্ৰীড়া ষ্টেডিয়াম আৰু ছাইৰ 10টা আঞ্চলিক কেন্দ্ৰক বিক্ৰীযোগ্য সামগ্ৰীৰ তালিকাত ৰখা হৈছে। ইয়াৰ ভিতৰত আছে গুৱাহাটী আৰু ইম্ফলস্থিত ছাইৰ আঞ্চলিক কেন্দ্ৰ। কিন্তু প্ৰথম পৰ্যায়ত বিক্ৰী কৰা হ'ব 2খন ৰাষ্ট্ৰীয় ষ্টেডিয়াম আৰু ছাইৰ 2টা আঞ্চলিক কেন্দ্ৰ। ইয়াৰে এখন ষ্টেডিয়াম হ'ল নতুন দিল্লীস্থিত জৱাহৰলাল নেহৰু ষ্টেডিয়াম। ষ্টেডিয়ামৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে 7,853 কোটি টকা। 60,000 বৰ্গফুটৰ এইখন ষ্টেডিয়ামত 2খন ফুটবল গ্ৰাউণ্ড, টেবুল টেনিছৰ 2টা ইনড'ৰ হল, আৰ্চাৰী ক্ৰিকেটৰ প্ৰেক্টিচ নেট, ভলীবল, হেণ্ডবলৰ গ্ৰাউণ্ড আৰু 140টা কোঠাৰ এটা হোষ্টেল। নতুন দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামৰ লগতে আন এখন ষ্টেডিয়াম বিক্ৰী কৰা হ'ব যদিও এই ষ্টেডিয়ামখন এতিয়াও চিনাক্ত কৰিবলৈ বাকী আছে। ইফালে বাংগালুৰু আৰু জিৰাকপুৰৰ ছাইৰ আঞ্চলিক কেন্দ্ৰও বিক্ৰীৰ বাবে সাজু। এইদৰে ষ্টেডিয়াম বিক্ৰী কৰি 4টা বিত্তীয় বৰ্ষত 11,450 কোটি টকা উপাৰ্জনৰ লক্ষ্য লোৱা হৈছে। কেৱল ষ্টেডিয়ামেই নহয়, চৰকাৰী খণ্ডত থকা হোটেল বিক্ৰীৰ বাবেও সাজু কৰি তোলা হৈছে। ইণ্ডিয়ান টুৰিজিম ডেভেলপমেণ্ট কৰ্পৰেচনৰ অধীনত থকা 8খনকৈ হোটেল বিক্ৰী কৰা হ'ব। বিক্ৰীৰ বাবে সাজু কৰি তোলা হোটেলকেইখন হৈছে হোটেল পণ্ডিচৰী, হোটেল কলিংগ, হোটেল ৰাঞ্চি, হোটেল নীলাচল, হোটেল অন্দৰপুৰ চাহিব, দিল্লীৰ হোটেল অশোক, হোটেল সম্ৰাট আৰু হোটেল জন্মু অশোক। এইদৰে পথ, ৰেল, টেলিকমৰ পাছত ষ্টেডিয়াম বিক্ৰীৰেও ধন ঘটিবলৈ সাজু হৈছে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখন। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক।